নমস্কাৰ প্ৰিয় বন্ধুসকল, আজি 76% স্বাধীনতা দিৱস। আজি আমাৰ ভাৰতবৰ্ষই 75 বছৰ অতিক্ৰম কৰিলে স্বাধীনতা দিনৰ। আৰু সেয়েহে এনেকুৱা এটি শুভ মুহূৰ্তত আৰু শুভ দিনত আপোনালোক আটাইকে স্বাধীনতা দিৱসৰ অযুত শুভকামনা জ্ঞাপন কৰিছোঁ। স্বাধীন হওক মনবোৰ, স্বাধীন হওক সপোনবোৰ। যেতিয়া স্বাধীনভাৱে আমি মুক্ত চিন্তা কৰিব পাৰিম, তেতিয়াহে সঁচা অৰ্থত স্বাধীন হ'ম সকলোবোৰ। বন্ধু বান্ধৱীসকল, এইবাৰ 76% স্বাধীনতা দিৱসত হৰ ঘৰ ত্ৰিৰংগা বুলি যিয়ে অমৃত মহোৎসৱৰ আয়োজন কৰিছে চৰকাৰে, সেই দিনটোৰ পবিত্ৰখনতে মই আজি আপোনালোকলৈ ক'ব বিচাৰিছোঁ আমাৰ যিখন জাতীয় পতাকা ত্ৰিৰংগা, সেই ত্ৰিৰংগাৰ তিনিটা ৰঙে বাৰু কি সূচায় আৰু মাজত থকা সেই অশোক চক্ৰই কি বুজায়। তেতিয়ালৈ সৰু এটি ভিডিঅ' শেষলৈকে চাবলৈকে আহ্বান জনালোঁ। বন্ধু বান্ধৱীসকল, আমাৰ জাতীয় পতাকাখনৰ গেৰুৱা ৰংটোৱে বুজায় ত্যাগ আৰু বৈৰাগ্যৰ প্ৰতীক। আমাৰ নেতৃবৃন্দই পাৰ্থিৱ লাভৰ প্ৰতি উদাসীন আৰু নিজৰ নিজৰ কাম কৰাৰ প্ৰতি যত্নৱান হ'ব লাগিব। যুদ্ধস্থলত থকা বগা ৰংটোৱে বুজায় আমাৰ আত্মনিয়ন্ত্ৰণ আৰু স্বভাৱৰ পথ প্ৰদৰ্শক। ই বুজায় সত্যপথৰ পোহৰৰ প্ৰতীক। জাতীয় পতাকাৰ সেউজীয়া ৰংটোৱে বুজায় সেউজীয়া মাটি তথা সকলো প্ৰাণৰ প্ৰাণ উদ্ভিদ জগতৰ লগত আমাৰ সম্বন্ধৰ কথা ব্যক্ত কৰে। আৰু বন্ধু বান্ধৱীসকল, সেই বগা অংশৰ সোঁ মাজত থকা অশোক চক্ৰটোৱে বুজায় ধৰ্ম অনুশাসনৰ প্ৰতীক। সত্য আৰু ধৰ্ম এই পতাকাৰ তলত কৰ্মৰত সকলোৰে নীতি নিয়ন্ত্ৰণ হ'ব। ইয়াৰ উপৰিও চক্ৰটো গতিৰ এক প্ৰতীক। স্থবিৰতাত মৃত্যু আহে, আমি সকলোৱে জানো। সেয়েহে গতিৰ মাজেৰেই জীৱন। পৰিৱৰ্তনক বাধাদান কৰাটো আৰু ভাৰতৰ বাবে উচিত নহ'ব। সেয়েহে ভাৰতক সন্মুখলৈ অগ্ৰসৰ হ'বই লাগিব। এই চক্ৰটো শান্তিপূৰ্ণ পৰিৱৰ্তনৰ গতিশীলতাৰ প্ৰতীক। বন্ধু বান্ধৱীসকল, এটি খুব সৰু ভিডিঅ', আশা কৰোঁ ভিডিঅ'টি আপোনালোকৰ ভাল লাগিলে। লাইক শ্বেয়াৰ কৰি দিয়ক, কমেণ্টত জনাওক। বন্দে মাতৰম। তেতিয়াহ'লে আজিলৈকে বিদায় মাগিছোঁ। চেনেলত যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।